হয় কই থাকিলেও শেষ নহয় ট্রেডিং এপ ওয়াই বি ওয়াইয়ের লুণ্ঠনের কাহিনী। আর আসলতে সমাজের খাতি খোৱা লোকসকলক টার্গেট করে লৈছিল এই ভুয়া এপটো। আর এই মুহূর্তে মই উপস্থিত আছো বিশ্বনাথর বাঘমারী চাহ বাগিচাত। মোর লগত একাংশ ওয়াই বি ওয়াইয়ের গ্রাহক আছে আর পোনে পোনে তেওঁলোকৰ লগত কথা পাতি মই প্রথমে আপনার গুলি আহিছো। ওয়াই বি ওয়াইত আপনি ইনভেস্ট করেছিল? মই ইনভেস্ট করেছিল। কিমান টাকা ইনভেস্ট করেছিল? 1000। এতিয়া কি হৈছে? এতিয়া মই উলাব পৰা নাই, মই বেতরা কোনো কর্মসংস্থাপন নাই, কিন্তু গাহরি এটা বেছি পেলাই এই যে ওয়াই বি ওয়াই বি এটা ট্রেডিং ওলাইছে, কোনোবা এটা প্রলোভন দেখাই পিছত মই ঘুমালো, প্রলোভন দেখাই মই পিছত মই 1-2 টাকা পাম, তারপর 6000 দিয়ে মই জয়নিং করলো, তারপর লাস্ট গিয়ে থই গম পাইছো যে বন্ধ হয়ে গেছে। মই সেই পয়সাটো কেনেকৈ উইড্র করব পাৰিম? এটা উইড্র করাটো বন্ধ হয়ে গেছে, মোৰ এতিয়া মাথা কাম নকৰা হৈ গ'ল। আকৌ মই গাহৰি বেচি সেই এইটো মই জয়নিং কৰিলোঁ। গাহৰি বেচিছিলে? গাহৰি বেচিছিলোঁ। এতিয়া পইচা ওলাইছে নাই? ওলাব পৰা নাই। কেৱাইচি কৰিব দিছে নেকি? কেৱাইচি কৰিব দিছে, 6000 বুলি জমা দিব। মই ক'ৰ পৰা 6000 টকা মই জমা দিম? এতিয়া কি কৰিম বুলি ভাবিছে? এতিয়া মই পইচা পাব লাগে, মোৰ ফচি গৈছে এতিয়া 12000 মান, মই ওলাব পৰা নাই, মোক লাগে পইচা। মই দুখীয়া শ্ৰেণীৰ মানুহ, মই পইচা কেনে পাম? হয়, ধন্যবাদ জানাইছো। আৰু লোক আছে, মই আপোনাৰ কাষলৈ আহিছো। আপুনি ওয়াই বি এত পইচা লগাইছিলে নেকি? হয় লগাইছিলে। কিমান টকা লগাইছে? 6000 টকা। এতিয়া পইচা ওলাইছে নাই? পইচাটো নাই ৰোৱা, এইটো এতিয়া KYC দেখাই আছে 6000 টকা, লগতে তাত আধাৰ কাৰ্ডো বিচাৰিছে। আধাৰ কাৰ্ড 6000 টকাটো দিলে পইচাটো ওলাব বুলি তাত কিছুমান অপশ্যন দেখাই আছে। এইটোতো বিৰাট ভয়াৱহ সৃষ্টি হৈ আছে, কাৰণ আধাৰ কাৰ্ড দিয়াৰ লগে লগে আধাৰ কাৰ্ডটো মানুহৰ বেংকৰ লগত একাউণ্ট লিংক হৈ আছে। আধাৰ কাৰ্ড দিয়াৰ পিছত আকৌ একাউণ্টৰ পইচাটো যদি মাৰ খাই যায় এইটো, তেতিয়াহ'লে আৰু কেনেকৈ কৰিম? বহু খাতি খোৱা লোকক লোকে আচলতে ইয়াত ইনভেষ্ট কৰিছিলে পইচা, বহুত দুখীয়া দুখীয়া মানুহে ইনভেষ্ট কৰিছিলে, সকলোৱে একে সমস্যা হৈছে। সেম সমস্যা, একে সমস্যা। ময়ো মানে হাজিৰা কৰি গোটোৱা পইচাটোৱে মই তাত লগাই দিলোঁ ইনকাম চ'ৰ্চটো পাম বুলি, গৈ থৈ এয়া লাষ্টত চুৰমাৰ হৈ গ'ল। ধন্যবাদ জনাইছোঁ। আপোনাৰ কাষলৈ আহিছোঁ, লগাইছিলে পইচা ওয়াই বি এত? হয়, মইতো আপোনাৰ দিন হাজিৰা কৰি খোৱা মানুহ, দিন হাজিৰা কৰি খোৱা মানুহ। মই 6000 টকা ইনভেষ্ট কৰিছিলোঁ, যে 6000 ইনভেষ্ট কৰাৰ পিছত মোৰ ধৰক 9000 মান টকা হ'ল। এতিয়া মই ভাবিছিলোঁ 3000 মান উইড্ৰ কৰিব পাৰিম বুলি, এতিয়া চালোঁ যে নাই, 3000টো উইড্ৰ কৰিব যাওঁতে দেখালে যে উইড্ৰ নহয়। এতিয়া মই মানে ভাবিলোঁ উইড্ৰ নোহোৱাৰ কাৰণটো কি, এতিয়া চালোঁ মেছেজ এটা আহিছিলে, সেই মেছেজ মতে চোৱা মতে আকৌ KYC বিচাৰিছে। KYC বিচাৰোঁতে আপোনাৰ আকৌ 6000 টকা KYC দিব লাগে, এতিয়া আৰু 6000 টকা মই ক'ত পাম? এই 6000 টকা দিলে এতিয়া আকৌ এনেকৈ শুনিছোঁ যে কিছুমান মানুহ KYC দিছে, KYC দিয়াৰ কাৰণে আপোনাৰ তেওঁলোকৰ ধৰক বেংকৰ একাউণ্টৰ পৰা হয়তো 4,00,000 টকা খালী হৈ গৈছে। এতিয়া সেই হিচাপে এতিয়া আমি ভাবিছোঁ যে এনেকুৱা হ'লে টকাখিনি কেনেকৈ ঘূৰাই পাম? কিমান টকা লগাইছে? মইতো 6000 লগাইছিলোঁ, যেনিবা 6000 লগোৱাৰ পিছত মোৰ আপোনাৰ 9167 মান উলিয়াব পাৰিলে নাই? টকা 1 টকা উলিয়াব পৰা নাই। এতিয়া সেই কি ভাবিছে? এতিয়া মই ভাবিছোঁ যে এইটো কেনেকৈ কেনেধৰণে ব্যৱস্থাটো কৰি এই টকাখিনি আমি ঘূৰাই পাওঁ, সেই কথাটো মই চিন্তা কৰোঁ। মানে এতিয়া চিন্তা আশা আছে নে পোৱাৰ আশা? পোৱাৰ আশা আছে বুলি মানে ভাবিছোঁ আৰু, এতিয়া নাজানো যে এতিয়া আশা এৰি দিয়া নাই, এৰা নাই, এতিয়া কেনেকৈ পাম সেইটোহে আশা আছে পইচাটো। তাৰ বাবে মানে মই ভাবি আছোঁ। কি কাম, কি কাম কৰে আপুনি? মই এনে ধৰক পেইণ্টাৰ কৰোঁ, আপোনাৰ কালাৰ ঘৰৰ কালাৰ কৰোঁ, সেইখিনি কৰিহে পইচাটো উপাৰ্জন কৰিছিলোঁ, সেইখিনি উপাৰ্জন কৰিহে মই লগাইছিলোঁ, ইনভেষ্ট কৰিছিলোঁ। ইনভেষ্ট কৰাৰ পিছত এতিয়া এনেকুৱা শুনিলোঁ, এতিয়া সেইটো শুনাৰ পিছততো মনটো ভাঙি গ'ল, সেইবাবে ভাবিছোঁ যে এতিয়া কি কৰোঁ, সেইটোতে চিন্তা কৰি থাকোঁ আৰু মানে। হয়, নিশ্চিতভাৱে আচলতে এনেধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে যে যিসকল খাতি খোৱা লোক আছে সেই খাতি খোৱা লোকসকলক টাৰ্গেট কৰি লৈছিলে এই ওয়াই বি ওয়াই এপে। আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে এইসকল লোক এতিয়া মূৰে কপালে হাত দিবলগীয়া এক পৰিৱেশৰ সৃষ্টি হৈছে। মই বিশ্বনাথৰ বাঘমাৰী চাহ বাগিচাৰ পৰিৱেশ মই দেখুৱালোঁ। এনেধৰণে এতিয়া অকল লোকে আচলতে কেনেধৰণে তেওঁলোকৰ এই জমা পইচা উলিয়াব তাক লৈ এতিয়া চিন্তাত পৰিছে। আৰু সকলোৱে আচলতে যি লাভাংশ সেই লাভাংশ নাপালেও তেওঁলোকে তেওঁলোকৰ যি মূলধন সেই মূলধন ঘূৰাই পাবৰ বাবে আচলতে চেষ্টা ইয়াত অব্যাহত ৰাখিছে। তেওঁলোকৰ যি সকল লোকে তেওঁলোকক এই ওয়াই বি এত আচলতে সংযোগ কৰিছিলে সেইসকল লোকৰ লগত আচলতে যোগাযোগ তেওঁলোকে ৰখা দেখিবলৈ পোৱা গৈছে।